তো নমস্কাৰ বন্ধুসকল, মই এটি নতুন ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ। তো আপোনালোকে চাইছে টেজপুৰিয়ান ব্লগ। প্ৰায় দুসপ্তাহমানৰ পিছত আজি আকৌ এটা নতুন ভিডিঅ' আপোনালোকলৈ আগবঢ়াই দিলোঁ। তো আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, আৰু এতিয়ালৈকে কোনোবাই যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব নাই কৰা প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো ভালকৈ লাইক কৰিব। অকণ ভিডিঅ'টো অলপ বেলেগ হ'ব, আজি ইমান মানে দূৰলৈও নাযাওঁ, ইমান ওচৰতো নহয়। গতিকে কি আছে বা কেনেকুৱা বস্তু দেখাওঁ, আপোনালোকে প্ৰায় গৈছেই সকলো। তো আপোনালোকে কি দেখাওঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, গম পাইছিব। তো মই ড্ৰেছ নহয় স্পৰ্টিংটো চেঞ্জ কৰি লৈছোঁ। আৰু তো মই আজি মোৰ নিজৰ ৰয়েল এনফিল্ডখন লৈ নাযাওঁ। ৰয়েল এনফিল্ডখন লৈ নোযোৱাৰ কাৰণো ধেৰ আছে, পিছত ক'ম বাৰু। তো মই আপোনালোকক খালি ভিডিঅ'টো আপোনালোকে উপভোগ কৰক। আৰু ইমান ব্লগটো মই ফেচ কেপ নকৰিব পাৰোঁ, ফেচ কেপ কৰিব পাৰোঁ ঠিক নাই। তো আপোনালোকে খালি ভিডিঅ'টো শেষলৈকে চাব। তো আজি ভিডিঅ'টো আৰম্ভ কৰোঁ ব্লগ। এইটো লৈ লওঁ, তো এইটো ইয়াত ভৰাই লওঁ। যি এইখন লৈ যাম, এইখন সেইটো কাৰণে হেলমেটটো লৈ লৈছোঁ। আপোনালোকক আগতে দেখাইছোঁ হেলমেটটো লাগিবৰ কাৰণে। চাইকেলখনত পাম নাই তথাপিও, আৰু বহুত ধেৰ প্ৰব্লেম আছে, আগতে এইখনকে লৈ যাওঁ। আজি আহি গ'লোঁ মটোব্লগ কৰিব। বাৰু মোৰ ধৰক কেমেৰা নাই দেই, বাটে বাটে অকণ দেখাম আৰু। তো মোৰ তাত কেমেৰা নাই, গতিকে মই এনেকৈ দেখাব লাগিব মোবাইলেৰে। তো যাবলৈ ৰেডি পূৰা, আপোনালোকক লগ পাই আছোঁ অকণ দেৰিকৈ। তো ড্ৰাইভাৰ চেঞ্জ কৰি ল'লোঁ, ড্ৰাইভাৰ চেঞ্জ কৰি ল'লোঁ মানে মই অকণ ভিডিঅ' কৰিব লাগিব ৰাস্তাটো যাওঁতে, গতিকে ইয়াক চলাব দিলোঁ। এই চলাওক, মই ভিডিঅ' কৰি কৰি আপোনালোকক ৰাস্তাটো দেখাই যাওঁ। তো আমি গৈ আছোঁ ৰুদ্ৰপথলৈ। তো আপোনালোকে চাই থাকক খালি ভিডিঅ'টো শেষলৈকে। ভিডিঅ'টো ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো খুব বেছি আমাৰ ঘৰৰ পৰা ৰুদ্ৰপথলৈ খুব বেছি 5 মিনিট ৰাস্তা, গতিকে আপোনালোকে খালি চাই থাকক। প্লেচটো বহুত ধুনীয়া, তো আপোনালোকক দেখাই আছোঁ কেনেকুৱা। তো আমি আহি পাই গ'লোহি ৰুদ্ৰপথ। তো স্কুটিখন ইমানে পাৰ্কিঙত থ'লোঁ, থৈ পেলাই অকণমান নদীৰ কাষলৈ যাওঁ। নদীৰ পৰা আপোনালোকক দেখাওঁ আবেলিৰ যিটো ভিউ, যিটো ভিউ আপোনালোকক দেখাম, কি ধুনীয়া মানে, আপোনালোকে চাই লওক। তো এয়া নদী কাষৰ ভিউ, মাছ মাৰি আছে। কি ধুনীয়া শান্তিৰ পৰিৱেশ, মানে একদম ধুনীয়া, একদম মানে দেই সঁচাকৈ বহুত ধুনীয়া লাগি গৈছে। লাইফ একদম একো হাই হুলস্থুল নাই, একদম তো আমি আছোঁ ৰুদ্ৰপথত। তো আপোনালোকক দেখাম মানে গোটেই ৰুদ্ৰপথখন আপোনালোকক দেখাবলৈ ইমান সময় নহ'ব, তথাপিও অকণমান মানে এনেই দেখাইছোঁ আৰু। নদীৰ পাৰে পাৰে ইমান ধুনীয়া, অকণ জংঘলো আছে। তো আপোনালোকক দেখাই দিওঁ কেনেকুৱা ধৰণৰ পৰিৱেশ ইয়াত, একদম ধুনীয়া শান্তি। আপোনালোকে ইয়াত মাজে মাজে ফেৰি হৈ থাকে, একদম মানে দেৱীসিং ঘাট এটা আৰু এটা এইটো ৰুদ্ৰপথ, একদম মানে ধুনীয়া ভিউ পায়, আল্টিমেট ভিউ পায় একদম। তো আপোনালোকক অলপমান দেখাই দিবলৈ চেষ্টা কৰিছোঁ, গতিকে আপোনালোকে ভিডিঅ'টো ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। মই আপোনালোকক দেখাই দিছোঁ ক'ত ক'ত কেনেকুৱা কি কি আছে, আপোনালোকে চাই যাওক খালি। জংঘল আবেলিও আহি জংঘলৰ মাজত সোমাইছোঁ আৰু, আৰু নে কি গছ যে সেইবোৰ আপোনালোকক দেখাই দিওঁ। এইপিনে দিছ ইজ দ্য ভিউ, বেছি আগলৈ নাযাওঁ বাৰু। এইটো ভিউ চাওক, কি ধুনীয়া লাগিছে একদম, মহাভাৱৰ ব্ৰহ্মপুত্ৰ বেলিটো।
ভিউ যাওঁ যাওঁ আৰু যাব আৰু খুব বেছি বিউটি অফ নেচাৰ। আপোনালোকে যোন যোন নাই আহা এইটো জেগালৈ আপোনালোকে আহিব দেই। তাৰ দেখা আছে আপোনালোকক মন্দিৰটো দেখাই আছোঁ ৰুদ্ৰপথৰ। এইপিনে নাযাওঁ আৰু, এইপিনে গ'লে নহ'লে এইপিনে দেখাব নোৱাৰি, এইপিনে দেৰি হৈ যাব, গতিকে সেইপিনে দেখাবলৈ যাম এতিয়া। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। তো এতিয়া মেইন মন্দিৰটোলৈ উঠি গৈ আছোঁ, মন্দিৰটোৰ ভিতৰত নোসোমাম বাৰু, তো আপোনালোকক বাহিৰৰ পৰাই দেখাম আৰু মন্দিৰটোৰ বাহিৰা দৃশ্য বুলি আৰু ভিতৰৰ দৃশ্য বুলিতো দেখাব নোৱাৰিম। গতিকে আপোনালোকক বাহিৰৰ যি দৃশ্য, মন্দিৰটোৰ বাহিৰৰ দৃশ্য সেইবোৰকে দেখাম। তো এয়া বাহিৰৰ দৃশ্য বুলি মন্দিৰটো, এই মহাদেৱৰ যিটো চিত্ৰ বৰ ধুনীয়া আঁকিছে, সেইটো ইমান ধুনীয়া লাগিছে নহয়, একদম চবেই ফটো উঠি উঠি যায়, আমিও উঠিম বাৰু। তো আমি এতিয়া আছোঁ মানে ৰুদ্ৰপথৰ যোনটো মেইন মন্দিৰটো, সেই মেইন মন্দিৰটোত এতিয়া আমি মানে আছোঁ পালোহি। আৰু আপোনালোকক মেইন মন্দিৰটো ভিতৰৰ পৰা দেখাব নোৱাৰিম, গতিকে মই আপোনালোকক বাহিৰৰ পৰা দেখাই দিম। আৰু ইয়াত ধুনীয়া ধুনীয়াকৈ চিত্ৰ আঁকি থোৱা আছে, ইমান ধুনীয়া এবাৰ মই দেখাই দিছোঁ এবাৰ চাওক। চ' আপোনালোকক মেইন মন্দিৰটো দেখাই দিওঁ, এইটো হৈছে মেইন মন্দিৰটো। এতিয়া আমি তললৈ যাওঁ, আপোনালোকক দেখাই আছোঁ তলত দৃশ্যখিনি দেখাই আছোঁ, নদীখন আপোনালোকৰ একদম ওচৰতে আছে, তলত আপোনালোকক দেখাই আছোঁ। আপোনালোকক মই দেখালোঁ আৰু গোটেই ৰুদ্ৰপথৰ গোটেই মানে বাহিৰা ভিতৰৰ গোটেই যিমান দৃশ্য আছিলে মই আপোনালোকক দেখালোঁ। গতিকে এতিয়া সময় হৈ গ'ল, আমি ঘৰলৈ উভতি যাওঁ আৰু আৰু একো নাই আৰু চাবলগীয়া। তো আপোনালোক যোন যোন অহা নাই ৰুদ্ৰপথলৈ, আপোনালোকে নিশ্চয় আহিব, কিয়নো ইমান ধুনীয়া দৃশ্য আৰু চাৰিওপিনে ইমান ধুনীয়া ধুনীয়া ভিউ আপোনালোকে দেখা পাব। আৰু লগতে ইয়াত যাবলগীয়া বহুত বস্তু আছে কিন্তু মানুহে গম নাপায় যদিও, সেয়েহে আপোনালোকে ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকক দেখালোঁ আৰু আপোনালোক নিশ্চয় আহিব ইয়ালৈ এবাৰ। জাষ্ট আহি ঘৰ পাই গ'লোহি আৰু আপোনালোকে ভিডিঅ'টো চাগে ভালেই পালে, ভাল পাইছে যদি লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব নাই কৰা প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু মই আপোনালোকক যিমানখিনি পালোঁ তিমানখিনি দেখালোঁ, যদি অকণমান শেষলৈকে চাব নিশ্চয় আপোনালোকে গম পাইছোঁ, আপোনালোকে শেষলৈকে চালে বুলি নিশ্চয় গম পাইছোঁ। তো আজিলৈ ইমানেই আছিলে, আকৌ দিয়ে নতুন ভিডিঅ' লগ পাম, তেতিয়ালৈকে টাটা, বাই বাই।